เอ็นาหอร์ผุลผุลีบอร์บอตาร์ฮามอนียาโกโปผุลผุลีบอร์อีบอตาร์อาจารย কোনবা সন্মান দিলে বেয়া পাবনে আৰু দুগুণে কাম কৰিবলৈ উৎসাহী হৈছো কৰ্ম জিত ধৰ্ম মোৰ মই ভাবিছো নিৰোগী হৈ থাকিলে মই আৰু কাম কৰি যাব পাৰিম কাৰণ ৰাইজে মোক মৰম যাচিছে আশীৰ্বাদ দিছে বিশেষকৈ এই যেটো বৰ্ণগৰ বাখিয়ে যেটো মোক সন্মান দিলে সেইটো মোৰ বাবে সদায় সদায় পূজনীয় শ্ৰদ্ধাৰ আৰু যিজন ব্যক্তিৰ হৈ পেলাই দিছে তালুকদার মানে বরদেউতা কম নে পিতাদেউ কম নে কি কম সেইবুলিয়ে কৈছো তেখেতর চরণ চিন্তা করে মই এই বটাটো গ্রহণ করিলো ধন্যবাদ হাতত নাই পরিকল্পনা মানে হাতত নাই বিত মনে করে পিত পিত কারণ এইবিলাক কাম কৰিবলৈ হ'লে টকা পইচা দৰকাৰ হয় আৰু মোৰতো এতিয়া একনীয়া মানুহ এজনী হোৱাৰ নিচিনা হ'লোঁ গতিকে যি নহওক মনত বহুতবিলাক পৰিকল্পনা আছে কোনোবাই যদি মোক আগবঢ়াই কিবা কৰিবলৈ দিয়ে কাম কৰিবলৈ সাংস্কৃতিক জগতৰ নিশ্চয় কৰিব পাৰিম মই উৎসাহী মন এটা লৈ জীয়াই আছোঁ ধন্যবাদ এনাহৰ ফুল ফুলিবৰ বতৰ সমনীয়া কপ ফুল ফুলি বৰই বতৰ আজয় আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।